Hi friends, welcome to my YouTube channel. Aji moi korola kio ola hira buli kua hoy tar pore ek video banam korola aru hira prokritote ekabish moulik podarthor carbon or re dui bhinno rup ashe kintu hira oti hoy ujjol aru korola kola কয়লা কলা হীরা বুলি কোৱাৰ কাৰণ হ'ল যে কয়লা সভ্যতাৰ অগ্ৰগতিৰ এক অপৰিহাৰ্য আহিলা আছিল। আগৰ দিনত শিল্প বাণিজ্য, ৰেল জাহাজ চলাচল, ইন্ধন, তাপ বিদ্যুৎ উৎপাদন আদিৰ ক্ষেত্ৰত কয়লা অতি প্ৰয়োজনীয় আছিল আৰু এতিয়াও প্ৰয়োজনীয় হৈ আছে। গতিকে সভ্যতাৰ অগ্ৰগতিৰ ক্ষেত্ৰত কয়লা হীরাৰ দৰে মূল্য সম্পদ বাবে কয়লা কলা হীরা বুলি কোৱা হয়। আজিৰ ভিডিঅ'টো এইখিনি আছিল। যদি মোৰ ভিডিঅ'টো ভাল লাগিছে শ্বেয়াৰ কৰক আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰক। এনেকুৱা নতুন নতুন ভিডিঅ'সমূহ পাবলৈ তলত দিয়া বেল আইকনটো প্ৰেছ কৰক। ধন্যবাদ।